নিতৌ জীৱন উপভোগ কৰালৈ স্বাগতম। ইয়ালৈ অহাৰ বাবে ধন্যবাদ জনাইছো। আমি আজি এটা অতি গুৰুত্বপূৰ্ণ বিষয়ৰ কথা পাতিম, যিটোৱে তোমালোকক সঁচাকৈ সহায় কৰিব। তোমালোকে জানা, এটা অতি ঠগুৱা আৰু কষ্টৰ ফাণ্ড আছে যিটোত আমি সকলোৱে এবাৰ নহয় এবাৰ পৰিছো। কিন্তু মই ক'বলৈ আনন্দ পাইছো যে এইটো অপৰাধৰ ফাণ্ডৰ পৰা ওলাই মুক্তি পাবলৈ এটা উপায় আছে। মোৰ লগত আজি জন আৰু লিজা ভিভিয়াৰ দুজন অতিথি আছে, যাৰ বাবে মই অতি আনন্দিত। তেওঁলোকে প্ৰকৃততে আমাক আশীৰ্বাদ দিব আৰু আমাৰ সকলোৰে মাজত দন কাজিয়া আৰু বিতুষ্টিৰ বহুতো অনুভৱ আছে, আৰু তাৰে কিছুমান মই তোমালোকক জনাইহে মই ভাবোঁ জীৱনত পৰিৱৰ্তন আনিব। জন আৰু লিজা ভিভিয়াৰে ঈশ্বৰৰ কথাৰ পৰা জীৱন সলনি হোৱা সত্যতাৰ ভিতৰত দৃষ্টি অতি উৎসাহেৰে অসাৰ্থক বাক্য নোহোৱাকৈ সকলোকে জনাব পাৰিছিল। এই দুজন অতি বিক্ৰী হোৱা লিখক আৰু সকলোৱে ভাল পোৱা বক্তৃতা দিয়া মানুহে ঈশ্বৰৰ লগত সকলোৰে ঘনিষ্ঠতা গভীৰ কৰিবলৈ আৰু যীশুৰ লগত এটা নতুন শিখৰত দেখা কৰিবলৈ প্ৰত্যেককে আহ্বান কৰিলে। তেওঁলোকৰ এটা আন্তৰ্জাতিক মিডিয়া মিনিষ্ট্ৰী আছে আৰু তেওঁলোকৰ টেলিভিছন প্ৰগ্ৰাম দ্য মেছেঞ্জাৰ প্ৰায় 200 দেশত দেখুওৱা হয়। বাৰু জন আৰু লিছা, আজি মোৰ লগত থকাৰ বাবে ধন্যবাদ। ইয়ালৈ আহি বৰ ভাল লাগিছে। ধন্যবাদ। তোমালোকৰ অতি বেছি বিক্ৰী হোৱা কিতাপৰ মাজত এখন হ'ল দ্য বেট অফ ছেটান, আৰু মোৰো এইখন কিতাপৰ পৰা বহুতো অনুভৱ হৈছিলে। অসন্তোষ হোৱা আৰু কাজিয়া পেচাল আৰু তোমাৰ জীৱনৰ পৰা এইবোৰ বস্তু বাহিৰত ৰখাটোৰ বিষয়ে। আৰু প্ৰথমতে আমি যেতিয়া আমাৰ মন্ত্ৰীমণ্ডল আৰম্ভ কৰিছিলোঁ, সেই সময়ত 3টা বস্তুৰ বিষয়ে ঈশ্বৰে মোক কৈছিলে, আৰু তুমি যদি এইবোৰ কাম কৰা মই তোমালোকৰ মন্ত্ৰীমণ্ডলক আশীৰ্বাদ আৰু লগতে তোমাৰ জীৱনতো কৰিম। দ্বন্দ্ব কাজিয়া তোমাৰ জীৱন, মন্ত্ৰীমণ্ডল, সৰু ঘৰৰ পৰা বাহিৰ কৰি ৰাখিবা। যি কাম অতিশয় ভালদৰে কৰিব পৰা তাক কৰিবা, আৰু এজন সৰল মানুহ হ'বা আৰু নিজৰ কথা ৰাখিবা। এটা মই এই 3টা মূল মন্ত্ৰ আমাৰ বাবে অতি প্ৰয়োজনীয় বুলি ভাবিছিলোঁ। আমাৰ ওচৰলৈ যিসকলে কাম কৰিবলৈ আহে সিহঁতক কিছুমান শিক্ষামূলক টেপ শুনিবলৈ দিওঁ, আৰু মই সেই 3টা বস্তু আলোচনা কৰোঁ, কাৰণ দ্বন্দ্ব কাজিয়াই ঈশ্বৰৰ বাক্য বন্ধ কৰে। দ্য বেট অফ ছেটান এটা চমৎকাৰী নাম। লোকে লিখা শুভবাৰ্তা 17:1 যীশুৱে কৈছিল, এয়া অসম্ভৱ যে অসন্তুষ্টিৰ সৃষ্টি নহ'ব। আমাৰ ভাষাত ক'বলৈ গ'লে, আজি তুমি যদি বায়ু উশাহ লোৱা, তোমাৰ অসন্তুষ্টি হোৱাৰ সুযোগ হ'ব। তুমি সেই অসন্তুষ্টিৰে কি কৰিবা, সেয়াই তোমাৰ ভৱিষ্যত তৈয়াৰ কৰিব। হয়তো তুমি শক্তিমান হ'বা, অথবা তুমি তিতাকেহা খাবা। মুঠতে তুমি কেতিয়াও আগৰ দৰে নথকা যেতিয়া তোমাৰ বিতুষ্টিৰ সৈতে দেখা হ'ব। অসন্তুষ্টিৰ কথা ধৰ্মবাণীত এটা পুৰণি গ্ৰীক শব্দত বুলি কোৱা হৈছে, যিটো আৰম্ভণিতে চিকাৰীয়ে সৰু জন্তু বা চৰাই ধৰিবলৈ ব্যৱহাৰ কৰা ফাণ্ড প্ৰলোভনৰ লাঠিৰ বৰ্ণনা কৰিবলৈ কোৱা হয়। চিকাৰীয়ে লোভৰ বস্তুটো পিঞ্জৰাত ৰাখে আৰু জন্তুৱে যেতিয়া বস্তুটো ল'বৰ বাবে টানিব, সেই ফাণ্ডটোৱে হয় সেই জন্তুটোক ধৰিব বা মাৰি পেলাব। সেইবাবে চৈতানৰ প্ৰলোভন তুমি টানিবলৈ যোৱাটোৱেই হৈছে অপৰাধ, যিহে তোমাক বিশ্বাস কৰোতাজনক তাৰ বন্দিত্বলৈ টানি লৈ যাব। পৌলে এয়া 2 তিমঠিয়াবিলাকৰ প্ৰতিপত্ৰ চেপ্টাৰ 2 সঠিক বুলি কৈছে। যিসকলে বিৰোধ কৰে, যিসকলে এজনে আনজনৰ ওপৰত অসন্তুষ্টি হয়, সিহঁতক চৈতানে বন্দী কৰি লয়। এতিয়া এয়া শুনা, চৈতানৰ ইচ্ছামতে কৰা। ভয় লগা কথা হৈছে, তুমি তথাপিও ধৰ্ম প্ৰচাৰ কৰিবা, ধৰ্মৰ শিক্ষা দিবলৈ, মন্ত্ৰীমণ্ডলীত কাম কৰিবলৈ, গীৰ্জাত থাকিবলৈ পাৰিবা, আৰু তোমাক চৈতানে বন্দী কৰি তাৰ কামবোৰ কৰিবলৈ ল'ব। এতিয়া যীশুৱে কোৱা মতে, আমাৰ পেটৰ পৰা জীৱিত পানী বৈ যোৱাৰ সলনি এতিয়া তুমি তিতাকেহা বেয়া হোৱা পানীহে উলিয়াবা, আৰু তুমি যলৈকে যোৱা সেয়াই তিক্ততা কৰিবা। তোমাক এতিয়া সম্পূৰ্ণ ব্যৱহাৰ কৰা হ'ব। জয়স, মই এটা ফাণ্ডত প্ৰায় 2 বছৰ ধৰি পৰিছিলোঁ আৰু এয়া অতি ভয়াৱহ আছিল, অথচ এয়া গম পোৱা নাছিলোঁ। সেই বস্তুটোৱে মোক চয়তানে কৰাইছিল। মই গোটেই পৃথিৱীতে, এণ্টাৰ্টিকাৰ বাহিৰে সকলো দেশতে ধৰ্ম শিক্ষা দিওঁ। সকলো ঠাইতে 50%-80% মানুহে এই আলোচনাবোৰত ভাগ লয়। মই তাতকৈ কম মানুহক দেখা নাই। সাধাৰণতে 80%-ৰ ওচৰা ওচৰিয়ে থাকে আৰু বেছিভাগ মানুহেই কয়। মই একেবাৰে নাজানিছিলোঁ যে মই অসন্তুষ্টি হৈ আছিলোঁ যেতিয়ালৈকে সেই শব্দটোৱে বাহিৰ কৰি অনা নাছিল। মই ঈশ্বৰৰ বাণীৰ সেয়াও ভাল পাওঁ। এয়াই আমাৰ চিন্তা আৰু অন্তৰৰ ইচ্ছাক খুলি দিয়ে। বহু বছৰলৈ মই ভাবিছিলোঁ ক্ষমা কৰাটো অতি সহজ। যেতিয়া মোৰ অতি মৰমৰ আৰু অতি ওচৰৰ এজন মানুহে, যাক মই অতিশয় শ্ৰদ্ধা কৰিছিলোঁ আৰু নিজৰ পিতাৰ দৰে ভাবিছিলোঁ, 1 বছৰৰ ভিতৰত এনে এটা কাম কৰিছিল যিটোৱে মোক সঁচাকৈ ভাঙি পেলাইছিল। জয়স, এয়া ইমান সঁচা, মানুহে মোক আহি সুধিছিল, তোমাৰ খং উঠিছে নেকি? মই কৈছিলোঁ, নহয়, মোৰ খং উঠা নাই। তেওঁলোকে কৈছিল, তুমি তেওঁৰ ওচৰলৈ যাবানে? আৰু মই কৈছিলোঁ, নহয়, মই তেওঁৰ লগত নাযাওঁ। মই মোৰ জীৱনত ঈশ্বৰৰ আহ্বানৰ লগত যাম। কিন্তু কি হৈছিল যে মই যিহেতু খুব গৰ্বিত আছিলোঁ, মই স্বীকাৰ কৰা নাছিলোঁ যে মোৰ খং উঠিছিল। মই জানিছিলোঁ খং কৰি অসন্তুষ্টি হোৱাটো অতি দুৰ্বলতাৰ চিন।
সেইবাবে মই অগ্ৰাহ্য কৰিছিলোঁ যিহেতু মই দুৰ্বল বুলি ক'বলৈ মোৰ গৰ্বই বাধা দিছিল। শেষত ঈশ্বৰৰ মৰম আৰু জুইকুৰা মোৰ অন্তৰত ধীৰে ধীৰে কমি গ'ল। এয়া যেন কেটেলিৰ ভিতৰত থকা তুমি নাজানা কি ঘটি আছে। মই ভাবিছিলোঁ আমি মিছাকৈ আছিলোঁ, কিন্তু আমি ৰাস্তাৰ তললৈ গাড়ী চলাই গৈ আছোঁ আৰু প্ৰাৰ্থনাৰ টেপটো বাজি আছে আৰু লিজাই মোৰ ওচৰত চিঞৰি আছে। তাইৰ চকু পানী বৈ আছে। তাই এখন হাত উঠাই এটা দিশলৈ পোনাই আছে আৰু মোলৈ চাই আছে আৰু মোৰ মুখত এটা কঠিন ঠাণ্ডাৰ চাৱনি আছে। তাই কৈ আছিল, মোৰ মৰমৰ মানুহজন, তোমাৰ কি অসুবিধা হৈছে? মই ক'লো একো হোৱা নাই, মই কেৱল ধ্যান দি আছোঁ। তুমি জানা মই দেখিছিলোঁ, হয় মই তেওঁক যেন বন্ধ হৈ পৰাৰ দৰে দেখিছিলোঁ। তাত এটা বন্ধুত্বৰ জুই একুৰা যেন জুয়লি আছিল। তেওঁ ধৰ্ম শিক্ষা দিওঁতে এনে লাগিছিল যেন মানুহবোৰে সেই পাৰ হৈ থকা জুইত ঠেলা খাইছিল। মই মোৰ অসুবিধাবোৰ বেলেগ ধৰণে সমাধান কৰোঁ। মই খাবলৈ আহোঁ আৰু এইদৰে থাকোঁ। এয়া হ'ল মোৰ বহুত হ'ল। মই এই সকলোবোৰ যেন শৰীৰৰ পৰা বাহিৰ কৰি দিওঁ আৰু জোহানে এইদৰে কয়, সেইবোৰ কথা নক'বা, মই ইয়াৰ পৰা ওলাই আহিব পাৰিম। মোৰ মনত আছে এটা এনে দিন আহিলে যেতিয়া মই জোহানৰ লগত কথা পাতিলোঁ আৰু সকলো বুজিলোঁ। হয়, মোৰ জীৱনত আটাইতকৈ ডাঙৰ পৰিৱৰ্তন আহিলে যেতিয়া মই বুজিলোঁ যে যিহেতু মানুহে অতি কঠিন হৈছে আৰু নিজৰ নিজকে সহ্য কৰিব নোৱাৰা হৈছে। এদিন মোৰ ঘৰৰ পিছফালৰ বাৰাণ্ডাৰ বাহিৰলৈ ওলাই ওপৰলৈ চাই কৈছিলোঁ, ঈশ্বৰ, মই অসন্তুষ্টি হৈছোঁ নেকি? মোৰ ভিতৰতো এষাৰ কথা শুনিছোঁ, হয় জয়েছ, আজিলৈকে ইয়াতকৈ বেছি ডাঙৰকৈ ঈশ্বৰৰ মাত মই কেতিয়াও শুনা নাছিলোঁ। আৰু মোৰ মনত পৰে, মই মোৰ হাত দুখন তললৈ কৰিছিলোঁ যিহেতু বিশ্বাস থকাৰ বাবে মই সদায় ক্ষমা কৰিছিলোঁ। কি ক'বলৈ বিচাৰোঁ, তুমি বুজানে, মই সদায় প্ৰাৰ্থনা কৰি নিজকে বাহিৰ কৰিছিলোঁ আৰু কাম হৈ গৈছিল। মই কৈছিলোঁ, ঈশ্বৰ, এয়া মোতকৈ বহুত বেছি ডাঙৰ। মই জনা সকলো কৰিলোঁ, তথাপি মই ইয়াৰ পৰা বাহিৰ হ'ব পৰা নাই। মোক সহায় কৰা। মই ৰখা এটা চাৰিদিনীয়া অন্নখনৰ শেষত পাইছিলোঁ আৰু মই এটা অন্ত্যেষ্টক্ৰিয়ালৈ গৈছিলোঁ। এজন মানুহে সেয়া কৰি আছিল আৰু মই হঠাৎ এজন কেঁচুৱাৰ দৰে চিঞৰিবলৈ আৰম্ভ কৰিছিলোঁ আৰু কান্দিব ধৰিছিলোঁ। হঠাতে মই ভাবিলোঁ যে মোৰ হৈ গ'ল, মই মুক্ত আৰু সকলো শেষ হৈ গ'ল। দুসপ্তাহৰ পিছত তেওঁক মই পুনৰ দেখি ভাবিলোঁ তেওঁ কেনেকৈ ইমান আশীৰ্বাদ পাইছে। তেওঁ মোক এয়া কৰিছিল আৰু সেই মানুহজনকো তেওঁ এয়া কৰিছিল। তাতে বহি মই ভাবি আছিলোঁ আৰু তাৰ পৰা ওলাই আহি গোটেই বাটটোত একেবোৰ কথাই মই গোটেই দুপৰীয়াটোলৈকে ভাবি আছিলোঁ। ৰাতি আহাৰ খোৱাৰ সময়তো লিজাৰ লগত ইয়াৰ কথা পাতিছিলোঁ। শুবৰ সময়ত সেই ৰাতি সেই একেটা কথাই ভাবি আছিলোঁ। পিছদিনা পুৱা শুই উঠিলোঁ, এয়া চিন্তাই কৰি আছোঁ আৰু তেতিয়া মোৰ ভয় লাগিছিল। যেতিয়া মই বাৰাণ্ডাত বহি আছিলোঁ সেয়াই ভাবি আছিলোঁ। মই ভাবিলোঁ এয়া এটা কেঁচুৱাৰ দৰে কান্দিছিলোঁ আৰু ক্ষমা কৰিছিলোঁ। মই যি বুজিছিলোঁ সেয়া পৌলে পাচনিবিলাকৰ কৰ্ম 24:16 কয়, এয়া এনে হোৱাৰ বাবে মই সদায় নিজে অভ্যাস কৰোঁ আৰু আচল শব্দটো হ'ল অভ্যাস। মোৰ এটা এনে বিবেক হোৱাটো যিটো ঈশ্বৰ আৰু মানুহৰ লগত হোৱা অসন্তুষ্টিৰ পৰা মুক্ত। মূল কথাটো হ'ল, চিন্তা কৰা, ঈশ্বৰে মূৰ্খতে কথা পাতিব জনালে মোৰ অভ্যাসবোৰৰ প্ৰয়োজন আছে। তাৰ কাৰণ হ'ল, এনে কিছুমান অসন্তুষ্টি বা অপৰাধ আছে যিবোৰে তোমাক আঘাত হোৱাত তথাপি হঁহাৰ পিঠিৰ পৰা পানী বাগৰা যোৱাৰ দৰে তুমিও ঠিক হৈ থাকা। কিন্তু আন কিছুমান অসন্তুষ্টি আৰু অপৰাধ আছে যিটোৱে তোমাক মাৰিলে, সেয়া তোমাক ঘাঁ দিলে। মই এইদৰে আঘাত লৈছিলোঁ আৰু ৰাতিটোৰ ভিতৰতে এই ঘাঁ নুশুকায়, এই ঘাঁ ভালকৈ নচলে, ই আৰু কেতিয়াও নুশুকায়। সেয়ে ঈশ্বৰে কৈছে অভ্যাস কৰা। মই ক'লোঁ, মই কিদৰে অভ্যাস কৰোঁ? তেওঁ মোক পবিত্ৰ লিখনি মেথিউৱে লিখা শুভবাৰ্তা 5:44 দিলে, যিহেতু যীশুৱে কৈছে, যিবোৰে তোমাৰ ওপৰত উপদ্ৰৱ কৰে তেওঁৰ বাবে প্ৰাৰ্থনা কৰিবা। এয়া অতি আচৰিত নহয় জানো যে যীশুৱে এবাৰো ধৰ্মবাণীত নক'লে তোমাৰ মাতৃৰ বাবে প্ৰাৰ্থনা কৰা? তেওঁ কেতিয়াও নক'লে, তেওঁ কৈছিলে যিবোৰে তোমাক উপদ্ৰৱ কৰিছিল সিহঁতৰ বাবে প্ৰাৰ্থনা কৰা। তুমি মোক ভুল নুবুজিবা, তুমি নিজৰ মাতৃৰ বাবে প্ৰাৰ্থনা কৰা, সেয়া অতি চমৎকাৰ। তুমি জানা মোৰ মনত আছে বহুত বছৰ আগতে ঈশ্বৰক সুধিছিলোঁ যে তুমি কেনেকৈ আৰু কি কাৰণে ক্ষমা কৰাৰ ওপৰত ধৰ্ম শিক্ষা দি গৈ থাকিব পাৰা, আৰু সময়ৰ পিছত তোমাৰ প্ৰাৰ্থনাত একেখিনি মানুহেই থাকে। আৰু মই বুজিছোঁ যে তেওঁলোক সৰল আৰু মই জানো তেওঁলোকে ক্ষমা কৰিব বিচাৰে, আৰু মই নিজেও তেনে এটা পৰিস্থিতিৰ মাজেদি পাৰ হৈছিলোঁ। আৰু মই কাৰোবাক যেতিয়া সঁচাকৈ ক্ষমা কৰিব বিচাৰিছোঁ আৰু মই চেষ্টা কৰা স্বত্তেও সেয়া হোৱা নাছিলে, তেন্তে মই আন কি কৰিব পাৰোঁ? আৰু তুমি মোক যি কৈ আছা সেয়া ঈশ্বৰেও মোক কৈছিলে। তেওঁ ক'লে, মই ধৰ্মবাণীৰ কথা কওঁতে মানুহক যি কৰিবলৈ কওঁ তেওঁলোকে সেয়া নকৰে, গতিকে যেতিয়া মই সেয়া বিচাৰি ওলাব আৰম্ভ কৰোঁ, তেওঁ কৈছিলে,
তোমাৰ শত্ৰুৰ বাবে প্ৰাৰ্থনা কৰিবা আৰু আশীৰ্বাদ দিবা, আৰু আশীৰ্বাদ কৰা বুলিলে ভাল বুলি কোৱা আৰু হাপ দিয়া বুলিলে অমংগলজনক কোৱা। আৰু তুমি হয়তো তোমাৰ পতি বা পত্নীৰ লগত গোপনকৈ সন্তুষ্টি বা অপৰাধৰ কথা পাতি থাকা, তেন্তে তুমি কেতিয়াও আৰোগ্য হ'ব নোৱাৰা। আৰু তুমি কেতিয়াবা ভাবা, মই কাৰো লগত একো কথা পতা নাই, যিটো অসুবিধা হ'ব পাৰে, মই পৰচৰ্চা কৰা নাই, মাত্ৰ মোৰ পতিৰ লগত কথা পাতিছোঁ, কিন্তু ঈশ্বৰে ক'লে আচলতে তুমি ব্যৱহাৰ কৰা শব্দবোৰে নষ্ট কৰা, আৰু তুমি যি কৈছা মই সঁচাই স্বীকাৰ কৰোঁ। ময়ো একেবাৰে একেটা পৰিস্থিতিৰ মাজেদি পাৰ হৈছিলোঁ, আৰু এইখিনিতে আমি এটা সৰু বিৰতি ল'ম। দিনটো লহন্তুক হ'বলৈ তুমি কিমানবাৰ সুযোগ পোৱা? তুমি যদি নাভাবা তুমি কিবা ভুল কৰিছা, তেতিয়া কোনোবাই শুধৰাই দিয়াটো কোনেও ভাল নাপায়। মই কামত ফোনৰ যোগেদি গ্ৰাহকসকলক সেৱা কৰি আছিলোঁ, তেতিয়া এনে এটা পৰিস্থিতি হৈছিল, আমাৰ এজন ছুপাৰভাইজাৰ আহি মোক শুধৰাই দিছিল আৰু মোৰ খুব খং উঠিছিল। মই বুজিছিলোঁ মোৰ খুব অসন্তুষ্টি হোৱা ভাৱ হৈছিল, যিটো ভাল হোৱা নাছিল। কিছুমান পুৰণা বস্তু খং আৰু নিৰাশ হোৱা সকলোবোৰ হ'বলৈ আৰম্ভ কৰিলে, আৰু কাৰোবাক ওলাই যাবলৈ ক'বলৈ খুবকৈ অনুভৱ কৰিলোঁ। মই এইজন মানুহক ভালকৈ বকিবলৈ বিচাৰিছিলোঁ, কিন্তু মই জানো মই এনে কৰাটো ঈশ্বৰে বিচৰা নাই। ঈশ্বৰে শুধৰাই দিয়া মতে মই মানুহজনক ওচৰলৈ যাব পাৰিলোঁ আৰু ক'লোঁ মই কিবা ধৰাৰ বাবে যদি তেওঁলোকে অসন্তুষ্ট হৈছে তাৰ বাবে মই দুঃখিত। মই আশা কৰিছিলোঁ তেওঁলোকে মোক দেখুৱাবোৰৰ ভিতৰত এনে কোনো বস্তু আছিল। আজি আমি অপৰাধ বা জগৰ লগোৱাৰ বিষয়ে কৈ আছোঁ আৰু কেনেকৈ এইবোৰ আমাৰ জীৱনত এটা ধ্বংসৰ প্ৰভাৱ পেলায় তাৰ বিষয়ে কৈছোঁ। অপৰাধে আমাক অন্ধ কৰি দিয়ে। আমি যদি সুযোগ দিওঁ তেতিয়াহ'লে অপৰাধে ক'ৰবাৰ পৰা আমি নজনাকৈ আহি আমাৰ দিনবোৰ, সম্বন্ধবোৰ আৰু আমাৰ ভাৱভংগী নষ্ট কৰি দিয়ে, আৰু আমি কিন্তু ইয়াক আমাক ধ্বংস কৰিব দিব নালাগে। জন আৰু লিজা ভিভিয়াৰে কিছুমান ভাল জ্ঞান দিছে কিদৰে আমি এই অৱস্থাবোৰৰ সন্মুখীন হ'ব লাগে, জন আৰু লিজা কি প্ৰকৃত উপায়েৰে এই প্ৰক্ৰিয়াৰ মাজেদি কাম কৰিব লাগে, আৰু সেই বিষয়ে আমি কথা পাতি আছিলোঁ। আৰু কেতিয়াবা এষাৰ কোৱা কিছু অসুবিধা হয় যে মই অসন্তুষ্ট হৈছোঁ, এইবাবে মই তোমাক ক্ষমা কৰিম। এতিয়া আমি যদিও বিচাৰোঁ, মই মানুহক দেখা পাওঁ আৰু এতিয়া মই দেখোঁ যে মই তেওঁলোকৰ লগত কথা পাতিব নিবিচাৰোঁ, তেওঁলোকৰ পাতৰো, তেওঁলোকে কোঠাৰীৰ ভিতৰত আহিলে মই ওলাই যাওঁ, যদি কোনোবাই তেওঁলোকৰ বিষয়ে ভাল বুলি কয় মই এনেদৰে কওঁ, বাৰু কিন্তু তুমি একো নাজানা, মই যিবোৰ জানো, মোৰ এনে লাগে কেতিয়াবা তুমি প্ৰকৃততে মুখত এটা তিতাৰ ভাৱ পোৱা যেতিয়া তুমি কাৰোবাক দেখা পোৱা যে তোমাৰ খং উঠায়, আৰু এনে হয় ইছৰাম আৰু বাইবেলে যি কৰিব কয় সেইবোৰ তুমি কৰিব লাগে, আৰু তুমি মানুহৰ বাবে প্ৰাৰ্থনা কৰিব লাগিব, আৰু মই সম্পূৰ্ণৰূপে তোমাৰ সৈতে সন্মত হওঁ যে এয়া অতি কঠিন হয় কোনোবাই আশীৰ্বাদ পাবৰ বাবে তুমি প্ৰাৰ্থনা কৰাটো, যেতিয়া তুমি আমি মনত ৰাখিব লাগিব যে আমাৰ আত্মাই কি যি বিচাৰে সেয়া আমি প্ৰাৰ্থনা কৰিব নোৱাৰোঁ। আমি সত্যতাক প্ৰাৰ্থনা কৰিব লাগিব, সেয়া ঈশ্বৰৰ আটাইতকৈ এটা গুৰুত্বপূৰ্ণ কথা। পৌলে কৈছে যে মোৰ এটা বিবেক তৈয়াৰ হ'বৰ বাবে মই ত্যাগ কৰোঁ। এষাৰ কথা ভালকৈ এনেদৰে চাব পাৰি। মোৰ মনত আছে এবাৰ হাৱাইত মই এখন সন্মিলনলৈ যাওঁতে মোৰ আঁঠু এটা ওলাই আহিলে। মোৰ পৰিয়াল মোৰ লগত আছিল আৰু আমাৰ এজন শাৰীৰিক চিকিৎসকো মোৰ লগত আছিল, আৰু তেওঁ আঁঠুটো চাই কৈছিল, আপুনি জানিব খোজে নেকি যে আপোনাৰ আঁঠুটো কিয় ওলাই আহিল? মই সুধিলোঁ কিয়, আৰু তেওঁ ক'লে আপোনাৰ গড় বেয়া হৈছে, আপুনি অভ্যাস নকৰে। জাষ্ট মই ভাবিবলৈ আৰম্ভ কৰিলোঁ, ইয়াত বহুতো মানুহ আছে যিসকলে প্ৰাৰ্থনা কৰে, তেওঁলোকে ঈশ্বৰৰ বাণীত নাই, গতিকে এটা অপৰাধে এজনক হয়তো আঘাত নকৰিব, কিন্তু অতি সহজে আনজনক আঘাত কৰিব। আপুনি বুজিব পাৰিছেনে মই কি কৈছোঁ? তাৰপিছত মই ইণ্ডোনেছিয়ালৈ গৈছিলোঁ আৰু সেই ফিজিকেল থেৰাপিষ্টজনে ক'লে যে আপুনি জানিব বিচাৰে নেকি যে কেনেকৈ আপোনাৰ আঁঠুটো ঠিক হ'ল, প্ৰতিদিন অভ্যাস কৰিব। মই যেতিয়া ফুটবল খেলুৱৈসকললৈ চাওঁ আৰু তেওঁলোকে নিজৰ আঁঠুত আঘাত পায়, তেতিয়া তেওঁলোকৰ প্ৰকাণ্ড ডাঙৰ শৰীৰৰ ভৰিখন লেগ কাৰ্ল মেচিনত ভৰাই দিয়া হয় ফিজিকেল থেৰাপি কৰিবৰ বাবে, আঁঠুটো আগৰ অৱস্থালৈ নিবৰ বাবে অভ্যাসত জোৰ দিয়ে। আজি আমাৰ কিছুমান প্ৰশ্ন আছে আৰু মই জানো বহুতো দৰ্শকে সুধিব বিচাৰে, আৰু এঞ্জেলাই সোধা প্ৰথম প্ৰশ্নটোলৈ লক্ষ্য কৰোঁ আহা। মই জানিব বিচাৰিছোঁ, এজন মানুহে একেটা কামকে বাৰে বাৰে কৰি থাকিব, আমি কিমানবাৰ ক্ষমা কৰি থাকিব লাগে আৰু আমি কিমানবাৰ ক্ষমা কৰিম? অ, সেয়া হৈছে ভাল প্ৰশ্ন নহয় জানো? পিতৰে সেই প্ৰশ্নটো বাইবেলত মঠি ওঠৰত সুধিছিলে যে ঈশ্বৰ মই কিমানবাৰ মোৰ ভাইকক ক্ষমা কৰিব লাগিব মোৰ সৈতে কৰা পাপৰ বাবে। এয়া মই সদায় কওঁ আৰু এয়া মোৰ নিজৰ ধাৰণা, তুমি বুজিব পাৰিছানে নাই, কিন্তু মই ভাবোঁ পিতৰৰ নিশ্চয় জহনাৰ লগত কিছু অসুবিধা আছিলে। তেওঁলোকৰ ব্যক্তিত্ব একেবাৰে বিপৰীত আৰু তেওঁলোকে দুয়োৱে একেলগে ঘূৰি ফুৰে আৰু বহুত ব্যস্ত হৈ থাকে, আৰু সেইবাবে তেওঁলোকে ইজনে সিজনক বাৰে বাৰে আৰু কেতিয়াবা একেটা অপৰাধৰ বাবেও ক্ষমা কৰিবলগীয়া হয়। আৰু অৱশ্যে মই জানো
যে সেই প্ৰশ্নটোৰ বাবে মোৰ উত্তৰ কি হ'ব, কিন্তু মই জানিব খুজিছোঁ তোমাৰ উত্তৰ কি হ'ব। হয়, পিতৰে যীশুক সুধিছিল কিমানবাৰ মোৰ ভায়েকে মোৰ প্ৰতি কৰা পাপৰ বাবে তেওঁ ক্ষমা কৰিম, আৰু যীশুৱে কৈছিল 7 বাৰ। পিতৰে ভাবিছিল যে তেওঁ অতিশয় মহান আছিল, কাৰণ তেওঁলোক দুয়ো ইজনে সিজনৰ চকুৰ সলনি চকু দাঁতৰ সলনি দাঁত লোৱা বিধল। তেওঁ আশা কৰিছিল যীশুৱে ক'ব, হেৰা ডেকা ল'ৰা, তুমি ঠিকমতে পাইছা। যীশুৱে অৱশ্যে তেওঁলৈ চাই ক'লে, 7 বাৰ নহয়, 770 বাৰ, যিটো হৈছে 490 আৰু লিউকছৰ শিক্ষাত কোৱা হৈছে এদিনতে তুমি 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 মোৰ ওপৰত কৰা পাপ 490 বাৰ এদিনত বলিলে। তুমি প্ৰত্যেক 3 মিনিটত তুমি আৰু মই অকণো নুশুনাকৈ কৰিব লাগিব। মই ইয়াতকৈ পাপ বেছি কৰা বেছি পাপী আৰু চিনি নাপাওঁ। আৰু মই অতিশয় সঠিককৈ বিশ্বাস কৰোঁ যে যীশুৱে যিটো পিতৰক কৈছে, তোমাৰ ক্ষমা কৰাৰ গুণটো তোমাৰ স্বৰ্গীয় পিতাৰ দৰে শেষ নোহোৱা বিধৰ। কাৰণ তেতিয়া সেই ৰজাই উপশম দিলে যিজনে স্বৰ্গীয় পিতা আছিল। সেইবাবে যেতিয়া মোক কোনোবাই সোধে মই তেওঁলোকক কিমানবাৰ ক্ষমা কৰা উচিত, মই জানো যে তেওঁলোকে আকৌ পুনৰাই এয়াই কৰিব। আমি পুনৰ মিল হোৱাৰ কথা কোৱা নাই, তাত এটা পাৰ্থক্য আছে। মই এই সাৰ অন্ততঃ ক'ব বিচাৰিছোঁ যে ঈশ্বৰে আমাক ক্ষমা কৰিবলৈ কয় আমাৰ নিজৰ উপকাৰৰ বাবে, যিটো ক্ষমা পোৱা মানুহজনতকৈ বহুত বেছি। আৰু সেই মানুহে বাহিৰত ফুৰি আনন্দ কৰে আৰু তুমি বেজাৰ কৰি আছা বুলি সকলোৱে নাভাবে, আৰু সেইবাবে তেওঁলোকক ক্ষমা কৰিবলৈ আচলতে তুমি নিজকে বন্দীঘৰৰ পৰা মুক্ত কৰা হয়। আৰু মই ভাবোঁ তুমি ঈশ্বৰক মুক্তি কৰিহে মানুহজনক ঠিক কৰিবলৈ আৰু তেওঁলোকৰ জীৱনত কাম কৰিবলৈ সক্ষম কৰা। আৰু যেতিয়ালৈ আমি তেওঁলোকৰ বিপৰীতে কোনো কথাত ধৰি থাকোঁ, খং আৰু তিক্ত হৈ থাকোঁ, আমি নিজৰহে সমৰ্থন কৰোঁ। আৰু ঈশ্বৰে সাধাৰণকৈ কৈছে যে তেওঁ আমাৰ সমৰ্থন কৰোঁতা, আৰু আমি তেওঁক বিশ্বাস কৰিলে তেওঁ আমাৰ আগৰ অসুবিধাৰ বাবে দুগুণ উপহাৰ দিব। আৰু তেতিয়া বাইবেলত কোৱা হয় যে ক্ষমা কৰা, আৰু তেতিয়া মোক বুজি পাবলৈ সহজ হয় যে মই নিজকে এটা উপকাৰ কৰিছোঁ, আৰু যদি মই মানুহক ক্ষমা কৰোঁ এইটো সঁচাই মোৰ বাবে ভাল হয়। মই যেতিয়া সেই 2 বছৰ পাৰ কৰিছিলোঁ, ময়েই এজন আছিলোঁ যিজনে বন্দীঘৰত থকাৰ দৰে হৈছিল, মোৰ ওপৰত অত্যাচাৰ হৈছিল। মোৰ পত্নী আৰু মই কেতিয়াও এনে কোনো আধ্যাত্মিক কাজিয়া হোৱা নাছিল, আৰু আমি ভাবিছিলোঁ এয়া হৈছিল মন্ত্ৰীমণ্ডলীৰ বাবে। ঈশ্বৰৰ আহ্বান আমাৰ জীৱনলৈ আহে বাবে আমাক বিচাৰ কৰা জটিল অনুভৱ হৈছিল। সকলোৱে মোক যেন ধৰিবৰ বাবে তৈয়াৰ হৈ আছে। হয়, মই এই এই মানুহবোৰে মোক পিছে পিছে খেদি আছে, তেওঁলোকে মোৰ জীৱনলৈ অহা ঈশ্বৰৰ আহ্বান বুজিব নোৱাৰে নেকি? তুমি প্ৰকৃততে ভাগৰি যোৱা। যেতিয়া মই ক্ষমা আৰু অভ্যাস কৰিছিলোঁ আৰু সেই মানুহবোৰৰ ওচৰলৈ গৈছিলোঁ আৰু সেই যুদ্ধত নাছিলোঁ, হঠাৎ লিজা আৰু মই এদিন ইজনে সিজনলৈ চাই ক'লোঁ, ওহ, এয়া আমাৰ ভুল, আমি নিজেই ইয়াক আমাৰ জীৱনলৈ আনিছোঁ। তুমি একেবাৰে প্ৰলোভিত হৈ নিজেই সজাৰ ভিতৰত সোমাই যোৱা। পলে কৈছিলে যীশুৱে কোৱা প্ৰথম খণ্ডত, প্ৰথম কৰিন্থিয়াত, যে তুমি ক্ষমা কৰা উচিত যাতে ছয়তানে আমাৰ ওপৰত সুযোগ ল'ব নোৱাৰে। আৰু এয়া তাত থকা কথাৰ সৈতে একেবাৰে সহজ। আৰু এতিয়া আমাৰ আন এজন দৰ্শকৰ প্ৰশ্নটো লওঁ, আৰু এইটো এটা প্ৰশ্ন মাৰ্কে কৰিছে। যেতিয়া কোনোবাই বাৰে বাৰে মোক অসন্তুষ্টি কৰে আৰু মই বাৰে বাৰে ক্ষমা কৰোঁ, আৰু মই জানো তেওঁলোকে পুনৰ বিশ্বাস কৰা উচিত, যদিও মই জানো যে হয়তো সিহঁতে আকৌ এবাৰ কৰিব। অ, হেয়া ঠিকে আছে, মোৰ এই কথাত মতভেদ আছে। মই মাৰ্কক সুধিম তেওঁ এনে কি কৰিছিল যে তেওঁ ঈশ্বৰৰ ওচৰত বহুতবাৰ ক্ষমা বিচাৰিবলগীয়া হৈছে আৰু ঈশ্বৰে পুনৰ তেওঁক বিশ্বাস কৰাটো তেওঁ নিবিচাৰে জানো। মই বিচাৰিম, ঈশ্বৰে মোক ক্ষমা কৰক। বাইবেলে কৈছে যিমান দূৰ সম্ভৱ সকলো মানুহৰ সৈতে শান্তিৰে থাকিবা। কেতিয়াবা এয়া সম্ভৱ নহয়। আমি জ্ঞানেৰে আৰু সাৱধানেৰে সেই মানুহজনক কোনো এটা ক্ষেত্ৰত দুৰ্বলতা আছে বুলি জানি নিজকে সাজু কৰিব লাগিব। জয়েশ, মই বিশ্বাস কৰোঁ যেতিয়া যীশুৱে কৈছিল তোমাৰ আনখন গাল ঘূৰোৱা, সেয়া তেওঁ বুজাইছে যে তুমি পুনৰ আঘাত পাবলৈ সাজু হৈছা। তথাপি ঈশ্বৰৰ মৰম যথেষ্ট আছে তোমাক ভালমতে সুস্থ ৰাখিবলৈ। সেয়া মই তেওঁক কম, মই ঈশ্বৰে মোক পুনৰ বিশ্বাস কৰাটো বিচাৰে। মই একেবাৰে ভাঙি পৰিম যদি গম পাওঁ যে তেওঁ মোক বিশ্বাস নকৰে বুলি। মই এনেদৰে ভাঙি পৰিম যদি মোক ঈশ্বৰে বিশ্বাস নকৰে বুলি মই পুনৰ গম পাবলৈ যাওঁ। তুমি জানা, বিশ্বাস কৰাৰ বহুতো স্তৰ আৰু পৰিমাণ আছে। যেতিয়া আমি এই বিষয়ে জোহানৰ লগত কথা পাতিবলৈ ললোঁ, বাইবেলখন খোলাৰ পাছত জোহান অধ্যায় 2ত মই বচন 24 আৰু 25ৰ পৰা পঢ়ি শিকিলোঁ। আৰু ইয়াত কৈছে যীশুৱে নিজকে তেওঁলোকৰ ওচৰত বিশ্বাস নকৰিছিলে যিহেতু তেওঁ সকলো মানুহক জানিছিলে। তেওঁ মতা মানুহৰ বিষয়ে কাৰোবাৰ পৰা একো সাক্ষী বিচৰা নাছিলে, আৰু যিহেতু তেওঁ সিহঁতৰ অন্তৰখন পঢ়িব জানিছিলে। আৰু মই যেতিয়া সেয়া দেখিলোঁ, মোক এটা অৱস্থাৰ পৰা উদ্ধাৰ পাবলৈ সেয়াই অতি সহায় কৰিলে। মই কেইবাবাৰো আঘাত পালোঁ আৰু এই মানুহজনৰ সৈতে মুক্ত মনেৰে মিলামিচা কৰিবলৈ অলপো ইচ্ছা কৰা নাছিলোঁ, যিহেতু তেওঁৰ পৰা
বাৰে বাৰে আঘাত পাই থাকিব খোজা নাছিলোঁ আৰু মই অৱশ্যে তেওঁলোকক মোৰ জীৱনৰ পাত্ৰ কৰিব বিচৰা নাছিলোঁ যাতে ঈশ্বৰে মোক ভালদৰে ব্যৱহাৰ কৰে আৰু তেওঁলোকক ওপৰলৈ আহিবলৈ সহায় কৰাত আৰু তেতিয়া মই বুজিব পাৰিলোঁ যে এয়া এনে নহয় যে যীশুৱে তেওঁৰ শিষ্যৰ ওপৰত বিশ্বাস নকৰে কিন্তু যিসকল কেৱল ঈশ্বৰৰ ভক্ত তেওঁলোকৰ ওপৰত বিশ্বাস ৰখা নাছিলে মই এবাৰ এটা মহিলাৰ দল যাৰ লগত মোৰ বন্ধুত্ব আছিলে আৰু যি মোক কেতিয়াও আঘাত নিদিয়ে আৰু মই তেওঁলোকক বিশ্বাস কৰিব পাৰোঁ আৰু তেওঁলোকৰ প্ৰত্যেকৰে থকা দুৰ্বলতাবোৰ ঈশ্বৰেহে মোক দেখুৱাইছিলে আৰু তেওঁলোকে একেবাৰে মোৰ বিৰুদ্ধে গৈ মোক বহু ধৰণৰ কথাত দোষাৰোপ কৰিব ধৰিলে যিবোৰ সঁচা নহয় আৰু মোক অতিশয় বেয়াকৈ আঘাত কৰিছিলে আৰু প্ৰায় 3 বছৰ মই ঘূৰি ফুৰিলোঁ আৰু যেতিয়াই ইয়াৰ বিষয়ে ভাবিলোঁ বাৰে বাৰে মূৰটো জোকাৰিছিলোঁ কাৰণ মই একোৱে বুজি পোৱা নাছিলোঁ আৰু ঈশ্বৰে মোক ইয়াত দেখুৱালে যে তুমি যি বিশ্বাস কেৱল মোৰ ওপৰত কৰিব লাগিছিলে সেয়া তেওঁলোকৰ ওপৰত কৰিলা গতিকে আমি মানুহক বিশ্বাস কৰিব লাগে কিন্তু আমি বহুত আগুৱাই গৈ ক'ব লাগে যে তুমি মোক কেতিয়াও আঘাত নকৰিবা কাৰণ মানুহে তোমাক আঘাত কৰিব আমি ইজনে সিজনক ভালদৰে নাজানো কিন্তু আমি যদি বহুত সময় একেলগে কটাওঁ আমি এজনে আনজনৰ ভাৱবোৰক আঘাত কৰিব পাৰোঁ আৰু সেয়াই হ'ল মানুহৰ স্বভাৱ আৰু তুমি বুজিব লাগিব যে যেতিয়া তুমি এটা সম্বন্ধ বনোৱা তেতিয়া সমনে সময়ে তোমাক সুস্থ কৰিবলৈ এজন আৰোগ্যকাৰী তোমাৰ জীৱনত প্ৰয়োজন হ'ব আৰোগ্যকাৰীজন হ'ল যীশু যিহেতু মানুহে ভুল কৰে আৰু তোমাক আঘাত কৰিব যিটোৰ পৰা তুমি হাৰিব নোৱাৰা কিন্তু মই সদায় সন্দেহ কৰি আৰু এটা মানসিক ৰূপে অসুস্থ ভাৱ লৈ জীয়াই থাকিব নিবিচাৰোঁ কিন্তু মই তেনেদৰে জীয়াই কেতিয়াও নাথাকো আৰু এইটো হ'ল এটা খুব অশান্তিৰ কথা হয় মই কেতিয়াও তেনেধৰণে জীয়াই নাথাকো আকৌ তুমি নিজক নিজে বন্দী কৰি আছা কিছুমান অতি হতাশজনক পৰিস্থিতি আছিলে কিছুমান মন্ত্ৰীমণ্ডলত থকা মানুহ আৰু কিছুমান আমাৰ কাম কৰা মানুহ যিবোৰে এনে কাম কৰি পাপ কৰিছিলে যে তুমি কেৱল ভাবিছিলা আৰু মই বিশ্বাস কৰিব নোৱাৰোঁ আৰু মই ভাবিব নোৱাৰোঁ যে তুমি এয়া কৰিছা অথবা এজন অতি বিশ্বাসী মানুহে তোমাৰ বস্তু চুৰ কৰাটো এয়া এনে যে মই বিশ্বাস কৰিব নোৱাৰোঁ ছয়তানে বিচৰা প্ৰথম বস্তুটো হ'ল তুমি ভাবিব লোৱা যে তুমি কাকো বিশ্বাস কৰিব নোৱাৰা আৰু সেয়াই তুমি কাকো বিশ্বাস কৰিব নোৱাৰা হ'বা মই কওঁ নহয় মই এনে এটা মানসিক ৰোগৰ ভাৱ লৈ জীয়াই নাথাকোঁ মই কাকো বিশ্বাস কৰিব নোৱাৰোঁ কাৰণ মই যেতিয়া কৰোঁ তেতিয়া মই বন্দী হৈ যাওঁ আৰু মই এইটো কৰোঁ আৰু এটা কথা আমি জনা উচিত যে ক্ষমা কৰা আৰু পুনৰ মিলন হোৱাৰ মাজত এটা পাৰ্থক্য আছে যীশুৱে আমাক যেতিয়া ক্ষমা কৰিছিল আমি দুখিত বুলি কোৱাৰ আগতেই তেওঁ ক্ৰছত থাকোঁতেই আমাক ক্ষমা কৰিছিল সেইবাবে মানুহে মই দুখিত বুলি কোৱাৰ পূৰ্বেই আমি সদায় ক্ষমা কৰা উচিত কিন্তু যীশুৰ লগত আমি কেতিয়াও পুনৰ মিল হওঁ আমি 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 যেতিয়া প্ৰস্তাৱ লৈছিলোঁ আমি যেতিয়া কৈছিলোঁ আমি দুখিত আমিহে সঁচা আমি ভুল কৰিছিলোঁ ঈশ্বৰৰ মহিমাৰ বাবে আমি প্ৰস্তাৱলৈ গৈছিলোঁ যীশুৰ পুনৰ মিলনৰ বিষয়ে মথিয়া লিখা শুভবাৰ্তা 18 কৈছে সেই মানুহজনৰ ওচৰলৈ যোৱা যদি সেই মানুহজন তোমালৈ চাই আৰু কয় তেওঁলোকৰ ওচৰলৈ ভাল হৈ যাবা তেওঁ ওচৰলৈ গৈ এনেদৰে নক'ব তুমি এয়া আৰু এয়া কৰিছিলা কিন্তু মই তোমাক ক্ষমা কৰিছোঁ কেতিয়াবা মানুহে এইটো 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 লাইচেন্স ৰূপে তোমাক ক'বলৈ কেনেদৰে তুমি বেয়াকৈ মাৰিছিলা ব্যৱহাৰ কৰে যীশুৱে কৈছে যদি তুমি মৰম দেখুওৱা আৰু দয়া কৰা তেওঁলোক আৰু অৱস্থাটো বুজিব পাৰা তেওঁলোকে তোমালৈ চাব আৰু ক'ব অহ মই অতি দুখিত অনুগ্ৰহ কৰি মোক ক্ষমা কৰক তেতিয়া তুমি পুনৰ মিলিব পাৰিবা তেওঁ কৈছিলে যদি তেওঁলোকে নকৰে তেন্তে কোনো নিৰ্বিকাৰ মানুহক আনি পুনৰ মিলিবলৈ চেষ্টা কৰিবা কাৰণ সম্পূৰ্ণ উদ্দেশ্যটো হৈছে সম্বন্ধটো পুনৰ মিলোৱা তুমি আনকি এই কথাটো গীৰ্জালৈও নিবলৈ কৈছিল নহয় জানো যিহেতু সম্পূৰ্ণকৈ মিলোৱাটোৱে হ'ল উদ্দেশ্য তেওঁ কৈছিল যদি তেওঁলোকে নকৰে সিহঁতক ৰাইজৰ শত্ৰুৰ দৰে ব্যৱহাৰ কৰিবা আজি আমাৰ আলোচনাখন খুব ভাল হৈছে আৰু মই আনন্দিত হৈছোঁ কাইলৈ পুনৰ আমি একত্ৰিত হ'ম ই আহিব আমাৰ সৈতে থকা সকলোবোৰ খবৰ লোৱা আমি কাইলৈ পুনৰ উভতি আহিম আৰু তোমালোকক লগ পাবলৈ খুব আগ্ৰহী প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ ট্ৰেভেল স্কেডিউল ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক এআইটো সময় জীৱন উপভোগ কৰাৰ